নমস্কাৰ, মই ডলি কলিতা। মই আপোনালোক সকলোকে মোৰ ইউটিউব চেনেলত প্ৰথমবাৰৰ বাবে স্বাগতম জনাইছোঁ। প্ৰথমতে মই মোৰ ইন্ট্ৰডাকশ্যনটো দিলোঁ। মই ডলি কলিতা, মোৰ ঘৰ আপোনাৰ মঙলদৈত। কিছুমানে জানে, মোৰ ফ্ৰেণ্ডবিলাকে জানে হয়তো, আৰু বহুতে মোক চিনিয়ে নাপায়। মোৰ ঘৰ মঙলদৈ, মই বৰ্তমান থাকোঁ তেজপুৰত। আৰু আজি মোৰ জীৱনত মই প্ৰথমটো ব্লগ বনাবলৈ আহিছোঁ আপোনালোকৰ ওচৰত। মোৰ ব্লগটো মানে আগুৱাই দিম, আপোনালোক সকলোৱে চাব, কেনেকুৱা পালে মোক জনাব। আৰু মানে মোৰ ব্লগ বনোৱা বহুত মন আছিলে, চ' মানে সকলোৱে মোৰ ফ্ৰেণ্ডবিলাকে কয় বনা তই পাৰিবি, কিন্তু মানে সাহস হোৱা নাছিলে কেনেকৈ। মানে মই ভাবোঁ কেনেকৈ, মানে বহুত কাম থাকে নেকি, কিবা কৰে নেকি, মানে বহুত সময় লাগে নেকি। তথাপিতো সকলো ফ্ৰেণ্ডৰ অনুৰোধত, ইনস্পিৰেশ্যনত আৰু আপোনালোকৰ আশীৰ্বাদত জীৱনত প্ৰথমটো ব্লগ বনাবলৈ ওলাইছোঁ। আৰু আজি মই ভাবোঁ টপিক কি হ'ব, মানে টপিকটো কিহৰ ওপৰত দিম। চ' ফাইনেলি মানে ডিচাইড কৰিলোঁ, চবকে সুধি মেলি ডিচাইড কৰিলোঁ। চ' মই ভাবোঁ লাইক এটা টপিক বুলি নহয়, মানে চব মিক্স কৰি টপিক কিছুমান যেনেকৈ থাকে। ছাপ'জ আজি মই যদি দিলোঁ খানাৰ, যদি কিবা এটা দিলোঁ কালি, মই যদি ছাপ'জ মই মানে ফিল্ম মানে শ্বুটিং টুটিং কৰিব গ'লে তাৰ শ্বুটিঙৰ ব্লগ বা তেনেকৈ যিকোনো। চ' আজি মোৰ ব্লগৰ টপিকটো হৈছে খানা। চ' ইয়াতে মই ক'ব বিচাৰিছোঁ, মই এতিয়া যিহেতু তেজপুৰত আছোঁ, গতিকে মই আজি বিশ্বনাথ চাৰিআলি যাম। ত' বিশ্বনাথ চাৰিআলিত এনেকুৱা এখন ফেমাছ হোটেল আছে, হয়তো আপোনালোক কওঁতে হয়তো বহুতে গম পাইছে, তাতে এনেকুৱা ধুনীয়া টেষ্টি খানা পায়। চ' মই আপোনালোকক কেনেকৈ নেদেখুৱাকৈ থাকোঁ। চ' মই ভাবিলোঁ আজি মোৰ ফাৰ্ষ্ট টপিক তাত তাৰ পৰাই আৰম্ভ কৰোঁ। গতিকে বলক মই দেখুৱাম আপোনালোকক ক'ত গ'লোঁ, কেনেকুৱা খানা। চ' চাই থাকক। আৰু এটা কথা, মোষ্ট ইম্পৰ্টেণ্ট কথা, যিহেতু মই আপোনালোকক ওচৰত, আপোনালোকৰ ওচৰত অতি আগ্ৰহেৰে মোৰ ভিডিঅ'টো আগুৱাই দিছোঁ। চ' আপোনালোক সকলোৱে চাব, লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, প্লিজ প্লিজ। মোৰ ফাৰ্ষ্ট ব্লগ আপোনালোকৰ ওচৰত মই আগুৱাই দিলোঁ, গতিকে আপোনালোক সকলোৱে যাতে মোৰ ব্লগটো আগুৱালি লয় তাৰেই কামনা কৰিলোঁ। গতিকে চাই থাকক, ব্লগ আমি এতিয়া যাওঁ। যিহেতু ফাৰ্ষ্ট টাইম ব্লগ বনাইছোঁ, গতিকে প্ৰথম ব্লগ হিচাপে মোৰ ভুলভ্ৰান্তি হৈ যাব পাৰে, চিয়'ৰ ভুলভ্ৰান্তি হ'ব। চ' ভুলভ্ৰান্তিবিলাক আপোনালোকে শুধৰাই দিয়ে যেন, আৰু মোৰ ব্লগটো চাব, শ্বেয়াৰ কৰিব আৰু ভাল ভালে কমেণ্ট দিব। তো বলক এতিয়া আমি যাওঁ, চাওঁগৈ, যাম, যাব ওলাইছোঁ বিশ্বনাথ চাৰিআলি। বলক, বতৰটো আজি একদম ডাৱৰীয়া বতৰ, ঠাণ্ডা বতৰ। ফাইনেলি আমি আহি পালোঁ বিশ্বনাথ চাৰিআলি। আৰু বিশ্বনাথ চাৰিআলি মই আপোনালোকক য'ত কৈছিলোঁ হোটেল এখন ফেমাছ হোটেল আছে, সেই হোটেলখনক আপোনালোকৰ ওচৰত লৈ যাব ওলাইছোঁ। আৰু সেই হোটেলখন দেখুৱাই আছোঁ, এক ছেকেণ্ড। ইয়ে বাইদেউ হোটেল, আৰু সেইখনেই হৈছে এইখন হোটেল যাৰ কথা মই আপোনালোকক কৈছোঁ। বাইদেউৰ হোটেল খুব ধুনীয়া হোটেল, এইখন চবেই আহে, ফেমাছ হোটেল। এইখনত যোন আহে সি মানে পাহৰিব নোৱাৰে তাৰ খানা। চ' এইখন হোটেলৰ মই কথাই কৈছোঁ, আপোনালোক সকলোৱে আহিব এইখন হোটেলত। ফাইনেলি আমি আহি পালোঁ বাইদেউ হোটেল। চ' এতিয়া ইয়াত এইখন হৈছে বাহুবলি থালি। এয়া ভাত আছে, এয়া আপোনাৰ বেঙেনা বৰ, আলু পিটিকা, শাকৰ চব্জি, বিলাহী টক, তিতাকেৰেলা, আলু ফ্ৰাই, এনেইটো কচু, এইটো মাছৰ খাৰ, আলু ভাজি, এইটো এটা সৰিয়হৰ, এইটো কি সৰিয়হৰ মানে সৰিয়হৰ হেৰি, এইটো চৰচৰি, আৰু এইটো ছালাড, আৰু এইটো হৈছে চাটনি। এয়া লোকেল চিকেন, এয়া দালি, এয়া মাটি দালি। ৱাও, Thank you.
তো বলক আমি স্টার্ট করি এতিয়া ফার্স্ট স্টার্ট করি দালির লগত দালির লগত খালি দেখা নাই সো ফাইনেলি মই আহি পালোঁ বিশ্বনাথ চাৰিআলিৰ বাইদেউ হোটেল বহুত ফেমাছ হোটেল হয় আপোনালোকে ইয়াতে নিশ্চয় আহিব মই প্ৰায় আহি থাকোঁ জাষ্ট আজি মই আহিয়ে থাকোঁ বাইদেউ হোটেলৰ মেইন আৰৰ বাইদেউজনীক মই আপোনালোকক আজি লগ পাই দিব খুজিছোঁ এয়া বাইদেউ এয়া হৈছে আমাৰ বাইদেউ হোটেলৰ মেইন বাইদেউগৰাকী যিয়ে আমাক অতি ধুনীয়া ধুনীয়া টেষ্টি খানা খুৱায় গতিকে বাইদেউ কিবা কওক আপোনালোক সকলোকে মই কৈছোঁ আপোনালোকে এই হোটেললৈ আহিব আৰু বাইদেউ কওক ধন্যবাদ আপোনালোকে আমাৰ হোটেললৈ সকলোৱে আহি এসাঁজ খাই যাবৰ কাৰণে আমি অনুৰোধ কৰিলোঁ খাই যাব ঘৰুৱা আমি সকলো বস্তু ঘৰুৱা যা যোগাৰ সকলো ঘৰুৱা আইটেম পাব সকলোখিনি ঘৰুৱা আইটেম সকলো আহিব ভাল লাগিব সকলোৱে খাই গ'লে গম পাব যে হয় সঁচাকৈয়ে ঘৰুৱা আইটেমে আমি এসাঁজ খাব পাৰিম বুলি ঠিক আছে আৰু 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 লগ বাইদেউ লগতে কওক মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ঠিক আছে থেংক ইউ থেংক ইউ